ডিচেম্বৰ পঁচিছ তাৰিখৰ পৰা নাইকিয়া হৈছিলে পোন্ধৰ বছৰ হৈছে ল'ৰাটো এনে সন্ধিয়া ডিচেম্বৰ শনিবাৰ পাঁচটা বজাৰ দোকানত ওলালেগৈ হাৰমতী বজাৰত হাৰমতী বজাৰৰ পৰাই নাইকিয়া হৈ গ'ল ল'ৰাটো নাই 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 ফোন এটা আছিলে মোবাইলৰ ফোনখনৰ চুইচ অফ চুইচ অফ চুইচ অফ এতিয়া এনে শুনা মতেন আমি লখিমপুৰত বিচাৰি গৈছিলোঁ এদিন ল'ৰাই তাই মোক ফোন কৰায় এই হেৰি ডাপোৰ জোলপাব ফোন কৰে তাৰপিছত কৈছে বাইদেউ আপোনাৰ ল'ৰাটো আমি ৰাখি থৈছোঁ আপুনি মোক চল্লিছ হাজাৰ টকা দিয়ে আপোনাৰ ল'ৰাটো মই আনি দিম তেতিয়া ডাপোৰ জোল পোৱা অঁ এনেই সুধোঁতে দাপোৰ জোল বুলি কৈছে মোক কৈছে তই মোকো স্বভাৱ তেতিয়াহ'লে তোমালোকে মোৰ ল'ৰাটোক আনি দিয়া তেতিয়াহ'লে মই কি লাগে মই দিম তাৰপিছত ল'ৰাটো এনেকৈ নকৰে নকৰে ফোনটো কাটি দিয়ে কয় মই ড্ৰাছ খাওঁ ভাং খাওঁ কি খাওঁ এনেকৈ কৈ কাটি দিয়ে ল'ৰাটো তাৰপিছত কাটি দি কাটি দিয়াৰ পিছত মই থানাত গ'লোঁগৈ থানাত ছাৰক জনালোঁ ছাৰ এইটো সাৰমতি থানা অঁ তাৰপিছত ছাৰক জনালোঁগৈ ছাৰে কৈছে হ'ব মই আমি কিবা এটা কৰিম তুমি লিখনি লিখনি দিব নালাগে তাৰপিছত আমাৰ এইখিনি মুকুল ভূঞা সেইটো মিডিয়াৰ হেৰি হয় টানকনি লৈ গ'লোঁ তেওঁকো তেওঁ কথা পাতিলে কৈছে হ'ব আপুনি লিখনি দিব নালাগে আমি কিবা এটা কৰিম তাৰপিছত এদিন ল'ৰাটো আকৌ ফোন কৰিলে তাৰপিছত কৈছে হেৰি বাইদেউ আপুনি ল'ৰাটো একাম কৰক ফোন কৰিছে মোক কৈছে আপুনি মোক বিছ হেজাৰ টকা দিয়ক আপোনাৰ ল'ৰাটো আনি দিছোঁ সেই ল'ৰাটোৱে আকৌ মই গৈ পিনি আকৌ ছাৰক জনাইছোঁ ছাৰ এনেকৈ তেনেকৈ কথা তাৰপিছত আৰু এদিন ফোন কৰিলোঁ মই হঠাৎকৈ মই ফোন কৰিলোঁ কৈছে মই লখিমপুৰ খেল মাটি তাৰপিছত মই কৈছোঁ হ'ব আপুনি তুমি খেল মাটিত আছে যদি মই লোক কৰা মোৰ ল'ৰাটোক ক'ত আছে মোক দেখুৱাই দিবা মই গৈ লৈ আহিব কিবা এটা কৰি ব্যৱস্থা কৰি মোৰ ল'ৰাটোক লৈ আহিবে তাৰপাছত ল'ৰাটো মোক খেল মাতি মাতিলে মাতি পিনি ছুইচ অফ কৰি দিলে মোবাইলটো সুইচ অফ করে পিছত পিছা মই মানে কি কৰিম উপায় নাই তারপর সমু কাউটার যত দাপুর যোৱা চমু কাউন্টার বাস ষ্টেচন সেই সব ফটো দেখালো সুদি যে লোট কোনবা যদি নিচে তো দেখি পাব মোবাইলৰ মোবাইলের ফটোটা দেখালো দ দোকানীকিটা উলিয়ায় মানে সব গোট খালে খাই পেলে কৈছে লোরাটক আমি খেলমাটিতে দেখি এনেক ড্রাস ভাং খাই এলু খাই খাই ঘূৰি ফুরে ভিকা কৰি খাই বোলে মই কলে মো জগা আমাকে তামুক জগাছ যত যদ দেখালো লোট সবই কো লটকি দেখি তারপর দেখিছো কোথাও আমি তিন দিন চার দিন গো থাকি থাকি বিচারিল থা লখিমপুৰ থানাতত এই হাইমতী থানাতো কেছ দিলোঁ কেছ দি পিছত ছাৰক ক'লোঁ এনেকৈ তেনেকৈ ছাৰ আপোনালোকে যি হেৰি একো গুৰুত্বই নিদিয়ে ছাৰে মানে নাই একো নকৰে স্কুল এই হায়াৰ ছেকেণ্ডেৰী স্কুলত পঢ়ে একো নকৰে ল'ৰা ভাতটো বাঢ়ি একো নাই একো নাখায় চৰ চাপৰ মানুহক লাগিলে সুধি সুধিব পাৰে আপোনালোকে এইয়া লগৰ ল'ৰা এটা আছে সেইখিনিতে একেই একে বয়সৰ একো নাখায় ল'ৰাটোৱে মানে চিধা চিধি মানে অঁ দি থৈছোঁ ছাৰৰ ওচৰত তেতিয়া নম্বৰটো আছে বোলে এতিয়া চুইচ অফ নহয় মোবাইলখন এতিয়া চুইচ অফ এতিয়া ল'ৰাটো মোক মাজে মাজে ফোন কৰি থাকে কিজানি যেতিয়া চুইচ অফ তেতিয়া কিজানি ছাৰে হেৰি কৰে কিজানি তেতিয়া চুইচ অফ পায় কিন্তু মোক ল'ৰাটো মাজে মাজে ফোন কৰে এনেকে সোধে কেনে কথা ময়ো তাক ফুচলাই মেলি ৰাখোঁ মোৰ ল'ৰাটোক কিবা ক্ষতি নকৰক বুলি ক্ষতিটো কৰিলেহি ড্ৰাগছ কিবা কিবি খুৱাই দিলে ল'ৰাটোক খুৱাই মেলিয়াহে সাৰমুতীৰ পৰা লখিমপুৰৰ পৰা হাৰমুটি আহিবই নোৱাৰে ল'ৰা চব পাহৰিয়ে গ'লগৈ ঘৰ বাৰী চব পাহৰি গ'লগৈ এতিয়া মই জানিছোঁ মানে ল'ৰাটো মোক যোনে পায় আৰু আপোনালোকে মোক ল'ৰাটো খালী মানে আপোনালোকে পালে মানে ফোন মোক মানে হেৰি কণ্টেক্ট কৰক ফোন নম্বৰটো ছিক্স ডাবল জিৰ' ওৱান ছিক্স থ্ৰী ফ'ৰ টু ওৱান চেভেন মোৰ নামটো উষা চাহু আৰু দেউতাকৰ নাম বিষ্ণু চাহু হয় এনে মানুহজনে গাড়ী চলাই এতিয়াটো মই একো নকৰোঁ মই সেইপিনি পিনি দোকান চোকান লৈ যাওঁ কেতিয়াবা পালে মানে এনেকৈ বহিয়ে থাকোঁ আৰু ঘৰতে মানুহ অঁ ল'ৰা এটা ছোৱালী এজনী ল'ৰাটো ডাঙৰ এটাই ল'ৰা ছোৱালী ছাৰ মানে যিমান পাৰোঁ মানে পগলা হৈ গৈছে ল'ৰাটো কি ক'ম এতিয়া মানে মাক একজনী ময়ে বুজি পাই আছো জানো খালী মানে চকুতো পানীটোনো লাওৰটো কান্দি থাকে এটাই ল'ৰা কিমান মৰমত পুহিছিলোঁ কষ্ট মস্ত দুখীয়া যদি আমি ল'ৰাক একো কষ্ট হ'ব দিয়া নাই ওচৰ চাপৰ মানুহ দেখি থাকে নহয় ল'ৰাক ইমান মৰম বেয়া ভাষা নকয় একো বেয়া বস্তু নকয় মানুহ বেয়া কথা নকয় বেয়া ব্যৱহাৰ চবেইখিনি মানুহ ক'ব পাৰিব যে তাৰ ল'ৰাটো কেনেকুৱা কিন্তু এতিয়া কি ক'ম এতিয়া বেয়া ল'ৰা হ'লেহেঁতেন মোৰ মনটো ক'ৰ এতিয়া বেয়া বুলি গুচি গ'ল ল'ৰাই ইমান ভাল ল'ৰা মোৰ এনেকৈ হেৰাইছে মোৰ কি ক'ম এতিয়া আমাৰ মোক ক'বলৈ আৰু এতিয়া মানে আৰক্ষী থানাত গৈ গৈ মানে হেৰাণ হৈ গ'লে মোক দুমাহ ধৰি ঘূৰালে য'ত যাওঁ ত'তে ঠুকৰাই দিয়া নাই কোনো কৰা নাই এতিয়ালৈকে সেই কেইদিনমান হ'ল এসপ্তাহ হৈ গ'ল থানাত কেছ দিয়া এতিয়া ৰেজিষ্টাৰ হৈছোঁ গৈছিলোঁ থানাত কৈছে ৰেজিষ্টাৰ হৈছে আপোনাক মাতিব এতিয়া ল'ৰাক যদি কোনোবাই মাৰিয়ে পেলাই কিবা কৰিয়ে পেলাই এতিয়া মোক মাতি থানাত হেৰি কৰ তাত কি কৰিব ন মোক

গৃহগীৱন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নাম্বাৰত এই ঠিকনাত যোগাযোগ কৰক